পৃথিবী নাপাদে। গতিকে আপুনি আজি অহাৰ কাৰণে তেওঁলোকে ইমান রিফ্রেশ হৈ গ'ল, অহাকালিৰ পৰা আৰু ভালদৰে ক্লাছ কৰিব কৰি আৰু ছয় তাৰিখে ৰাতিপুৱা চাব নাযাবি, সন্ধিয়াই চাব যাবি। এদিনত পাৰ্চেণ্টেজ কম হ'লে বহুত কমি যাব, কিন্তু চাব যাবি কিন্তু। আৰু মোৰ প্ৰায় 6000 ষ্টুডেণ্ট ওচৰা ওচৰি আছে, আৰু আমাৰ টিচাৰ ফেকাল্টি মিলি আৰু 200। গতিকে সকলোৰে নিশ্চয় ঘৰত মা দেউতা ভাই ভণ্টী বয়ফ্ৰেণ্ড থাকিব তোমালোকে। ফূৰ্তি কৰি যাম। আমি প্ৰথম দিন আমি ইউনিয়ন বডি, আমি টিচাৰ আৰু ইউনিয়ন বডি গোটেই মেম্বাৰ আৰু টিচাৰ গোটেইখিনি মিলি আমি প্ৰথম দিন চাব যাম। আৰু আজি ইউনিয়ন বডিৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰীক কৈছোঁ এই টিকেটখিনি বুক কৰিব আৰু মই দিম। এটা বেলেগ ৰূপত, দুটা বেলেগ ৰূপত আচলতে দুটা চিনেমা। আৰু আমাৰ জনি মেক্সৰ মালিকো আছে ইয়াত, তেখেতক এটা কৈ দিব খুজিছোঁ কথা এটা, যে চিনেমাখন দীঘল চিনেমা নহয়, একদম চুটি চিনেমা। চিনেমাখন একদম চুটি, এঘণ্টা 40 মিনিট হ'ব, চবটো শ্ব' বহাব ইচ্ছা কৰিব। থ্যাংক ইউ ভেরি মাচ, থ্যাংক ইউ। বঙাইগাঁৱত চব হালধীয়া হৈ আছে, আৰু মোকো জুবিনদাই ক'লে যে হালধীয়াৰ প্ৰেমতে পৰিবিত হয়, আৰু সেইটো কাৰণে গামোচা পিন্ধিও তাই কৈ থৈ গৈছে যে দাদা গুৱাহাটী গৈ আছে, আপোনাৰ লগতে চাম। চ' যি নহওক, মই বেছি দীঘলীয়া নকৰোঁ, মই প্ৰিন্সিপাল ছাৰ আছে, প্ৰিন্সিপাল ছাৰৰ পৰা এটা শুভেচ্ছামূলক কিবা এটা শুনি লওঁ ছাৰৰ পৰা, তাৰপিছত আমি আগবাঢ়িম। আপোনাৰ পৰা শুভেচ্ছামূলক কিবা এটা শুনি লওঁ বঙাইগাঁৱলৈ আহি ভাল লগা হিচাপে। আমাৰ মাজত জুবিন গাৰ্গ আহি পাইছে, তেখেতৰ টীম, আমি নথৈ আনন্দিত। আমি হিচাপ কৰিছিলোঁ তেতিয়া, আজি ৰাতিপুৱাৰ পৰা কৰিছোঁ জুবিন গাৰ্গ আমাৰ বঙাইগাঁও কলেজত, বঙাইগাঁৱত আহিছে কিন্তু কলেজৰ কথা সুকীয়া, বঙাইগাঁও কলেজত 4 বাৰ তেখেতৰ পদাৰ্পণ হৈছে। আৰু আমি ভাবোঁ আগলৈ এনেকুৱা ধৰণৰ যিকোনো প্ৰমোশ্যনেল কিবা কাম থাকিলে বা এনেকুৱা ধৰণৰ হ'লে তেওঁক নিশ্চয় আমি আগতীয়াকৈ আমি নিমন্ত্ৰণ কৰাই আগবঢ়াইছোঁ, তেখেতে আহক। আহি ইয়াত ক'লে ল'ৰা ছোৱালীখিনি বহু কষ্ট কৰি এইকেইদিন ক্লাছ কৰিছে, আজিকালি 75% নহ'লে পৰীক্ষা দিব নোৱাৰে, কিবাকিবি নাপাৰে। গতিকে আপুনি আজি অহাৰ কাৰণে তেওঁলোকে ইমান ৰিফ্ৰেছ হৈ গ'ল, অহাকালিৰ পৰা আৰু ভালদৰে ক্লাছ কৰিব কৰি আমি আপোনালোকৰ ভৱিষ্যত পৰিকল্পনাবোৰ আৰু ভালদৰে আগবঢ়াই নিয়ক, আপোনালোকৰ যিখিনি ইচ্ছা মনৰ আশা পূৰণ হওক। কাৰণ লগত সদায় আমি আপোনাৰ লগত আছোঁ আৰু আপোনাক ভাল পাওঁ, আপোনাৰ কৰ্মৰাজিক আমি শ্ৰদ্ধা কৰোঁ। আৰু গোটেই টীমৰ সকলো মেম্বাৰক আপোনালোকক দেখি আমাৰ খুবেই ভাল লাগিছে। আপোনালোকৰ বডি লেংগুৱেজ সকলো বয়া আহিছে, তেখেতৰ চেনেল সদায় মই একবাৰ হ'লেও চাওঁ, চামেই আৰু গোটেইখিনি ঘূৰাই ঘূৰাই পিছত একবাৰ লাষ্টত দি হৈছে, একবাৰ চোৱাৰ পিছতে মই বেলেগ আৰু কিবা চাই লওঁ। গতিকে সকলো টীমক মই ধন্যবাদ জ্ঞাপন। আমাৰ ল'ৰা ছোৱালীবোৰ আৰু বঙাইগাঁও ওচৰে পাঁজৰে যিবোৰ ইয়াত আহিছে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু তেখেতক ভাল পোৱাৰ কাৰণে আহিছে, আৰু তেখেতৰ কৰ্মৰাজিক যাতে আমি স্বীকৃতি ভালদৰে দিব পাৰোঁ, আমি সকলোৱে কাঞ্চনজংঘা উপভোগ কৰিম, চাম। Na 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 na